নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ ইউটিউব চেনেলটোলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু আজি এটা নতুন টপিক লৈ মই আহিছোঁ। আৰু আজি মই গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত হ'বলগীয়া B.Ed এণ্ট্ৰেন্স টেষ্টৰ কাৰণে কিছুমান দৰকাৰী টিচিং এপ্টিটিউডৰ প্ৰশ্ন লৈ আহিছোঁ। আশা কৰোঁ ভিডিঅ'টো আপোনালোকৰ কাৰণে বহুতো সুবিধা হ'ব। তেন্তে বলক ভিডিঅ'টি দেৰি নকৰি আৰম্ভ কৰোঁ। আৰু কিবা ভুল হ'লে আপোনালোকে কমেণ্টত জনাবলৈ নাপাহৰিব। তেন্তে আজিৰ ভিডিঅ'টিৰ প্ৰথম কুৱেশ্যনটো হৈছে টিচিং ডিমাণ্ডছ ইণ্টাৰেকশ্যন বিটুইন দ্য পেৰেণ্টছ এণ্ড টিচাৰ্ছ এণ্ড ষ্টুডেণ্টছ, কাৰিকুলাম মেকাৰ্ছ এণ্ড এক্সামিনাৰ্ছ, অল দ্য এবভ। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব টিচাৰ্ছ এণ্ড ষ্টুডেণ্টছ। টিচিং ডিমাণ্ড ইণ্টাৰেকশ্যন ইজনে সিজনৰ মাজত মানে ইণ্টাৰেকশ্যন হয় কিহৰ মাজত? টিচিঙৰ ক্ষেত্ৰত ষ্টুডেণ্ট আৰু টিচাৰৰ মাজত ইণ্টাৰেকশ্যন হয়। নেক্সট দিছে টিচাৰ প্ৰচেছেছ ইণ্টাৰভিনিং ভেৰিয়েবল ইজ এছ'চিয়েটেড উইথ টিচিং স্কিল, কণ্টেণ্ট, টিচিং ষ্ট্ৰেটেজি এণ্ড টিচিং মেথড। দুইটা নহয়, গোটেইকেইটাই আমাক দৰকাৰী। টিচিং স্কিল, টিচিং ষ্ট্ৰেটেজিছ গোটেইখিনি। হুইচ ওৱান অফ দ্য ফলোয়িং ইজ নট এ কেৰেক্টাৰিষ্টিক্স অফ লাৰ্ণিং? কোনটো লাৰ্ণিঙৰ বৈশিষ্ট্য নহয়? চেঞ্জ ইন বিহেভিয়াৰ, গ'ল অৰিয়েণ্টেড এডজাষ্টমেণ্ট প্ৰচেছ নে এনভাইৰনমেণ্টেল অৰিজিন? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব এনভাইৰনমেণ্টেল অৰিজিন। লাৰ্ণিঙে বিহেভিয়াৰ চেঞ্জ কৰে, গ'ল অৰিয়েণ্টেড কৰে, এডজাষ্টমেণ্ট প্ৰচেছো কৰে, কিন্তু এনভাইৰনমেণ্টটোৰ ওপৰত কোনো গুৰুত্ব নিদিয়ে। দ্য মেইন কেৰেক্টাৰিষ্টিক্স অফ গুড টিচিঙৰ মেইন কেৰেক্টাৰিষ্টিক্স কোনটো? ইয়াৰ আটাইকেইটাই টু প্ৰভাইড অটো লাৰ্ণিং কণ্ডিশ্যন, টু মেক ইফেক্টিভ প্লানিং, টু প্ৰম'ট ডেম'ক্ৰেটিক প্ৰিন্সিপালছ, অল দ্য এবভ। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অল দ্য এবভ। অকণমান মোৰ চৰ্দি আৰু কাহ হৈ আছে, গতিকে মোৰ ভিডিঅ'টি অকণমান অসুবিধা হৈছে, গতিকে সেইটো আপোনালোকে মোক ক্ষমা কৰি দিব। তেন্তে আজিৰ নেক্সট কুৱেশ্যনটো হৈছে টিচিং লাৰ্ণিং প্ৰচেছ ফাণ্ডামেণ্টেলি কমপ্লিটেড ইন? টিচিং লাৰ্ণিং প্ৰচেছ ক'ত শেষ হয়? ক্লাছৰুম, স্কুল, হোম, ছ'চাইটি। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ক্লাছৰুম। ইনষ্ট্ৰাকশ্যন হেল্প টু গিভ প্ৰপাৰ শ্বেপ অফ হিউমেন বিহেভিয়াৰ। ইনষ্ট্ৰাকশ্যনে কিহৰ প্ৰপাৰ শ্বেপ দিয়ে? কিহৰ? বিহেভিয়াৰৰ। কোনো মাইণ্ড, চ'ল বা চাইক'লজিৰ নহয়। ইয়াৰ শুদ্ধ উত্তৰ হ'ব বিহেভিয়াৰ। টিচিং কেনেকুৱা হ'ব পাৰে? টেকনিকেল, স্পীডি, শ্ল', চাইক'লজিকেল। ইয়াৰ শুদ্ধটো হ'ব চাইক'লজিকেল। টিচিং শুড বি চাইক'লজিকেল। নেক্সট কুৱেশ্যনটোলৈ আহোঁ। দ্য মেইন কেৰেক্টাৰিষ্টিক্স অফ গুড টিচিং। এইটো অহা দেখা যায়, সেইকাৰণে মই ৰাইট চিন মাৰি থৈছোঁ। ইয়াৰ কিছুমান ইম্পৰ্টেণ্ট আছে আৰু সেই ইম্পৰ্টেণ্টখিনি মই প্ৰায় ৰাইট চিন দি থৈছোঁ, গতিকে আপোনালোকে এইখিনি নোট কৰি ল'ব। The main characteristics of good teaching is wide, instruction oriented, narrow, progressive. Main characteristics of good teaching, ইয়াৰ ভিতৰৰ শুদ্ধ উত্তৰটো হৈছে progressive. Teaching process is changeable in nature according to কি কাৰণত সলনি হ'ব পাৰে টিচিং প্ৰচেছ? Political change, philosophical principle, cultural possibilities, all the above. ইয়াৰ শুদ্ধ উত্তৰটো হৈছে all the above। সকলো ক্ষেত্ৰতে চেঞ্জ হ'ব পাৰে। আৰু টিচিং ইজ এন ইণ্টাৰেকশ্যন প্ৰচেছ primarily involving classroom talk which takes place between the teacher and pupil, occurs during certain definable activities. Statement was given by. ষ্টেটমেণ্টবিলাক কোনে কৈছে সেইটোৰো আহে কুৱেশ্যন প্ৰায় দেখা যায়। তো ইয়াৰ শুদ্ধ উত্তৰ হ'ব এডমণ্ড এৰিণ্ডন। কোনে কৈছে? এডমণ্ড এৰিণ্ডন। Teaching is relationship which helps the child to develop his power. Statement was given by Rayburn. এই কথাষাৰ কোনে কৈছে? ৰাইবাৰ্ণে কৈছে। Teaching is a relationship, এটা সম্বন্ধ টিচিং which helps the child, মানে শিশুসকলৰ বিকাশৰ ক্ষেত্ৰত এটা শক্তি হৈছে টিচিং। তো এইটো কোনে কৈছিল কথাষাৰ? ৰাইবাৰ্ণে কৈছিল। The quality for teaching strategy is based on definite teaching model, teaching skill, scientific nature of teaching, all the above. ইয়াৰ শুদ্ধ উত্তৰটো হৈছে all the above. The quality for teaching strategy, all the above. Which one of the following statement is not correct in terms of teaching? কোনটো নহয়?
ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ডি টিচিং ইজ এ লাইফ লং প্ৰচেছ এইটো শুদ্ধ নহয় বাকীকেইটা শুদ্ধ হয় টিচিং ফৰ্মেল হয় কাৰিকুলামৰ ওপৰত বেছড কৰে অবজেক্টিভছ অফ টিচিং আৰ একৰ্ডিং টু এডুকেশ্যন এইটো হয় শিক্ষাৰ মানে আমি কাৰিকুলামৰ ওপৰত ভিত্তি কৰি আমি কিছুমান অবজেক্টিভ উদ্দেশ্য লওঁ লক্ষ্য লওঁ গতিকে টিচিং খালি লাইফ লং প্ৰচেছটো নহয় দ্য টিচিং ষ্টেজ ইজ নট কল ইন দ্য ফলোয়িং প্ৰি এক্টিভ ইণ্টাৰেক্টিভ মিডল এক্টিভ পোষ্ট এক্টিভ কোনটো নকয় মিডল এক্টিভ ইণ্টাৰেক্টিভ ষ্টেজ অফ টিচিং ইনক্লুডছ ইণ্টাৰেক্টিভ ষ্টেজ অফ টিচিঙৰ ক্ষেত্ৰত কোনটো জইন লগাইছে লিংগুইষ্টিক ষ্টুডেণ্টছ পাৰফৰ্মেঞ্চ এক্সপ্ৰেশ্যন অফ এবিলিটিজ অল অফ দ্য এবভ ইয়াৰ শুদ্ধ উত্তৰ হৈছে অল অফ দ্য এবভ এতিয়া 17 নম্বৰটো চাওঁ মেক্সিম অফ টিচিং মানে কি জেনেৰেল ট্ৰুথ ৰুল অফ টিচিং দুইটাই হয় হয়নে জেনেৰেল ট্ৰুথো হয় আৰু ৰুল অফ টিচিঙো হয় দ্য ফাদাৰ অফ কুৱেশ্যন এনচাৰ ষ্ট্ৰেটেজিৰ ফাদাৰ কোন হয় চক্ৰেটিছ নো মেন কেন ৰিভিল টু ইউ আউট বাট ডেট হুইচ অলৰেডি লাইজ হাফ এছলিপ ইন দ্য ড্ৰনিং অন ইয়াৰ নলেজ হু ছেড দিছ এই কথাষাৰ কোনে কৈছে খালিল গিব্ৰান তো এই 19 নম্বৰটো ইমান ইম্পৰ্টেণ্ট নহয় কাৰণে মই ইয়াত দিয়া নাই নেক্সট কৈছে টিচিং ইনক্লুডছ কি ইনক্লুড কৰে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বি ট্ৰেইনিং ইনষ্ট্ৰাকশ্যন ডেভেলপমেণ্ট অফ কগনিটিভ প্ৰচেছ এণ্ড এবিলিটিজ গাইডেন্স পাৰফৰ্মেঞ্চ হেল্থ এটচেট্ৰা এইখিনি আমাক টিচিঙৰ লগত জড়িত ইন টিচিং পাৰ্চনেল ফিলিংছ কেপেবিলিটিজ এছপাৰেশ্যন ৰিড এটচেট্ৰা অফ দ্য 21 নম্বৰটো নাহিলে চৰি এইটোৰ বাবে মই খুবেই দুখিত নেক্সট আমি পঢ়িম 24 নম্বৰ তাৰমানে মই ইয়াত গোটেইখিনি চিৰিয়েলিকৈ দিয়া নাই যিকেইটা মেইন হয় সেইকেইটাহে মই দি গৈছোঁ গতিকে আপোনালোকেও এনেকৈ মেইনখিনিয়ে আপোনালোকে দি যাব ঠিক আছে তো মই গোটেইখিনি দিয়া নাই মই মেইনখিনিহে দিছোঁ নেক্সট চাওঁ আহকচোন 24 নম্বৰ ইন ট্ৰেডিশ্যনেল কনচেপ্ট টিচিং ইজ ট্ৰিটেড এজ দ্য প্ৰচেছ অফ মিউচুৱেল ইণ্টাৰেকশ্যন বিটুইন টিচাৰ্ছ এণ্ড লাৰ্ণাৰ্ছ ট্ৰেডিশ্যনেল কনচেপ্টৰ ক্ষেত্ৰত অকল কি হৈছিলে মিউচুৱেল ইণ্টাৰেকশ্যন হৈছিলে বিটুইন শিক্ষক আৰু ছাত্ৰ ছাত্ৰীসকলৰ মাজতে সীমাবদ্ধ আছিল লাৰ্ণিং ইজ এ কণ্টিনিউৱাছ প্ৰচেছ ফ্ৰম ক্ৰেডল টু গ্ৰেভ লাৰ্ণিং ক'ৰ পৰা ক'লৈ আহে ক্ৰেডল টু গ্ৰেভ লাৰ্ণিং মে বি এইটোতো সকলোৱে জানো ফৰ্মেল আৰু ইনফৰ্মেল দুটাই হ'ব পাৰে নেক্সট আছে হু ৱাজ ন'ন এজ ফাদাৰ অফ মডাৰ্ণ চাইক'লজি এইটো এটা ইম্পৰ্টেণ্ট হয় মডাৰ্ণ চাইক'লজিৰ ফাদাৰ কাক বুলি কোৱা হয় ইয়াৰ শুদ্ধ উত্তৰ হৈছে ফ্ৰেডৰিচ হাৰ্বাৰ্টক মডাৰ্ণ চাইক'লজিৰ জনক বুলি কোৱা হয় নেক্সট আহক মডাৰ্ণ এডুকেশ্যনবোৰ কেনেকুৱা এক্টিভিটি চেণ্টাৰ টিচাৰ চেণ্টাৰ টিচিং চেণ্টাৰ নে প্লে চেণ্টাৰ তো মডাৰ্ণ এডুকেশ্যন সদায় এক্টিভিটি চেণ্টাৰ এক্টিভিটিৰ ওপৰত ডিপেণ্ড কৰে ওৱান অফ দ্য ছিগনিফিকেণ্ট ট্ৰেণ্ডছ ইন মডাৰ্ণ টিচিং লাৰ্ণিং প্ৰচেছ কোনটো হয় ইয়াৰ ভিতৰত গোটেইখিনিয়ে মিটিং ইণ্ডিভিজুৱেল ডিফাৰেঞ্চ ৰিভলিউশ্যন ইন দ্য টিচিং লাৰ্ণিং প্ৰচেছ ক্ৰিয়েটিভ এডুকেশ্যন অল অফ দ্য এবভ দ্য ইয়াৰ শুদ্ধ উত্তৰ হৈছে অল অফ দ্য এবভ নেক্সট কৈছে টিচিং ইজ এন ইণ্টিমেট বিটুইন এ মোৰ নেচাৰ ইজ ওৱান অফ হুইচ ইজ ওৱান এডুকেশ্যন অফ দ্য লেটাৰ ষ্টেটমেণ্ট কোনে কৈছিলে এইটো কৈছিলে মৰিচিয়ন এনচাৰ নম্বৰ চি দেয়াৰ মাষ্ট বি ন' আদাৰ বুক দেন দ্য ৱৰ্ল্ড কোনে কৈছিল কথাষাৰ বুকৰ সমান কোনো ফ্ৰেণ্ড হ'ব নোৱাৰে এই কথাষাৰ কোনে কৈছিল ৰুচুৱে কৈছিল উত্তৰ হ'ব ৰুচু ইজ ফেভাৰ্ড অফ ৰুচু কিহৰ আছিল নিগেটিভ এডুকেশ্যন হয়নে পজিটিভ নিগেটিভ চাইল্ড এডুকেশ্যন এডাল্ট এডুকেশ্যন ইয়াৰ শুদ্ধ হয় নিগেটিভ এডুকেশ্যন নেক্সট কৈছে 37 নম্বৰ known to unknown এইটো কি বুলি কোৱা হয় মেক্সিম অফ টিচিং মেথড অফ টিচিং নে ষ্ট্ৰেটেজি অফ টিচিং নে নান অফ দ্য এবভ ওচৰৰ পৰা দূৰলৈ জনাৰ পৰা নজনালৈ এইবোৰ হয় মেক্সিম অফ টিচিঙৰ ওপৰত পৰে হু ছেড লাৰ্ণিং ইজ দ্য মডিফিকেশ্যন অফ বিহেভিয়াৰ থ্ৰু এক্সপেৰিয়েঞ্চ এণ্ড ট্ৰেইন এই কথাষাৰ কোনে কৈছিল এইটো আহে প্ৰায় লাইনটো সেইকাৰণে মই টিক মাৰ্ক দি থৈছোঁ ইয়াৰ উত্তৰ হৈছে গেটছ গুড টিচিং এনকাৰেজ দ্য নিড অফ গুড টিচিঙে কিহৰ ক্ষেত্ৰত উৎসাহিত কৰে এফিচিয়েণ্ট প্লানিং কিহৰ ক্ষেত্ৰত ইভালুৱেশ্যন এক্সামিনেশ্যন এইবোৰ নহয় কিহৰ ক্ষেত্ৰত এফিচিয়েণ্ট প্লানিঙৰ ওপৰত এতিয়া এনকাৰেজেছ মানে কি উৎসাহিত কৰা
The advantage of teaching process to a teacher is শিক্ষণৰ ক্ষেত্ৰত টিচাৰৰ কি এডভান্টেজ আছে মানে সুবিধা দা ইয়াৰ গোটেইখিনিয়ে শুদ্ধ দিছে দ্য প্ৰচেছ ডাইৰেক্ট দ্য টিচাৰ্ছ টিচিং প্ৰচেছ মেক দ্য কণ্টেণ্ট চিম্পল এণ্ড আণ্ডাৰষ্টেণ্ডেবল হয়নে প্ৰথমে আমাৰ কণ্টেণ্টবিলাক চিম্পল হ'ব লাগে বুজিব পৰা হ'ব লাগে টিচাৰ্ছ টিচিং হ'ব লাগে ধুনীয়াকৈ শিক্ষকে কৰা হ'ব লাগে দ্য প্ৰচেছ ফৰ্মুলেট দ্য এৰিষ্টিক এছপেক্ট অফ টিচিং ইয়াৰ শুদ্ধ উত্তৰ হ'ব ডি দ্য ইণ্ডিপেণ্ডেণ্ট ভেৰিয়েবল ইন টিচিং প্ৰচেছ ইজ টিচাৰ ইণ্ডিপেণ্ডেণ্ট ভেৰিয়েবল ইন টিচিং প্ৰচেছ ইজ টিচাৰ দ্য ফেমাছ বুক ইমেইল ৱাজ ৰিটেন বাই সকলোৱে জানো কোনে লিখিছে এমিল নামৰ গ্ৰন্থখন ৰুছু এমিল নামৰ গ্ৰন্থখন কোনে লিখিছে ৰুছু এইটো প্ৰায় অহা যোৱা দেখা যায় কিণ্ডাৰগাৰ্টেন মেথড ৱাজ ডেভেলপ বাই সকলোৱে জানো আমি হেনৰি ভন ডাইক কিণ্ডাৰগাৰ্টেন কোনে লিখিছিলে কিণ্ডাৰগাৰ্টেন লিখিছিলে আমাৰ ফ্ৰবেলে হয়নে কিণ্ডাৰগাৰ্টেন মেথড ৱাজ ডেভেলপ বাই ফ্ৰবেল দ্য ৱৰ্ড কিণ্ডাৰগাৰ্টেন ৱাজ ডিৰাইভ ফ্ৰম দ্য জাৰ্মান ৱৰ্ড কিণ্ডাৰগাৰ্টেন শব্দটো ক'ৰ পৰা লোৱা হৈছে জাৰ্মান ৱৰ্ড দ্য অৰিজিনেল ফ্ৰম দ্য ৱৰ্ড কিণ্ডাৰগাৰ্টেন ইজ জাৰ্মান লেংগুৱেজ ইজ কিণ্ডাৰগাৰ্টেন বুলি কোৱাটোকে আমাৰ জাৰ্মান লেংগুৱেজ হয় which method of teaching emphasis on sense training কোনটো মেথডৰ ওপৰত নিৰ্ভৰ কৰে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব মণ্টেছৰী মেথড নেক্সট দিছে ডিডাক্টিভ apparatus was developed by Maria Montessori Senses are the gateway of our knowledge who said this কোনে কৈছিল কথাষাৰ ইয়াৰ শুদ্ধ উত্তৰটো হ'ব মেৰিয়া মণ্টেছৰী নিউ threats in education emphasizes on the active perception active thinking active acting all the above ইয়াৰ গোটেইখিনিয়ে হয় শুদ্ধ উত্তৰ গতিকে ইয়াৰ এনসাৰটো হ'ব ডি তাৰপিছত 15 নম্বৰ freedom is the watchword of a new education freedom should be emphasis on ইয়াৰ শুদ্ধ উত্তৰ হ'ব self disciplinary value of the student the theory of connections was introduced by কানেকশ্যনৰ ইন্ট্ৰডিউচ কোনে কৰিছিলে E.L. থৰ্নডাইক এইটো আমি সকলোৱে জানো E.L. থৰ্নডাইক এষ্টাব্লিছ ডেট লাৰ্ণিং ইজ দ্য ৰিজাল্ট অফ কানেকশ্যন অৰ বণ্ড বিটুইন ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ষ্টিমুলাছ এণ্ড ৰেছপন্স নেক্সট কৈছে থৰ্নডাইক ৱাজ এ বিহেভিয়াৰেলিষ্ট হি ডিড এক্সটেনচিভ এক্সপেৰিমেণ্ট উইথ কিহৰ ক্ষেত্ৰত এক্সপেৰিমেণ্ট কৰিছিলে এনিমেল ট্ৰায়েল এণ্ড ইৰ'ৰ ইজ এ আহিলে The theory of conditioning was introduced by Thorndike. According to trial and error method, learning depends on trial and error activities. Who was the pioneer of operant conditioning? Operant conditioning or Skinner. Natural response is connected with etu na lage amar etu 57 number who was the pioneer of operant conditioning to main hoy important hoy তো হেতু দৰকাৰ এতিয়া আমি আহিছো নাম্বাৰ 84 মোৰ নাম্বাৰবিলাক খেলি মেলিকৈ দিছো কাৰণ যেকেটা ইম্পৰ্টেন্ট মই হেকেটাহে কৰিছো গতিকে আপোনালোকে নম্বৰৰ ওপৰত নেচাব আপোনালোকে কুৱেশ্যনৰ ওপৰত নজৰ দিব দেই তো নেক্সট দিছো মোটিভেশ্যন ইজ ডাইৰেক্টেড বাই থিওৰি অফ প্লেজাৰ এণ্ড পেইন Behavior controlling in Gestalt psychology is Gestalt psychology behavior kune controlling kore next hoise your answer B motivation kune control kore motivation e according to law of exercise learning depends on learning kihor upor depend kore practice or uporot learning etu 86 number according to law of exercise etu kintu dorkari hoy de etu moi tik namarilu yar uttoro practice or upor nirbhor kore learning helps to change our hokole janu behavior learning depends on psychophysical maturity of the learner learning kihor psychophysical maturity develop kore learner next interactive stage of teaching include
ইণ্টাৰেক্টিভ, পোষ্ট এক্টিভ, প্ৰি এক্টিভ এইকেইটা দৰকাৰ হয় তো ইণ্টাৰেক্টিভ ষ্টেজ অফ টিচিং ইনক্লুডছ গোটেইখিনিয়ে লিংগুইষ্টিক এবিলিটিজ, এক্সপ্ৰেছন এবিলিটিজ, ষ্টুডেণ্ট পাৰফৰ্মেঞ্চ গোটেইখিনিয়ে লাগে তো ইয়াৰ উত্তৰটো হ'ব অল অফ দ্য এবভ হুইচ অফ দ্য ফলোয়িং আৰ নট এ টেকনিক অফ প্ৰব্লেম চলভিঙৰ কোনটো টেকনিক নহয় কৈছে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব এক্সপেৰিমেণ্টেশ্যন, হিউৰিষ্টিক, এলগৰিথমছ, মিনছ এনালাইচিছ, এক্সপেৰিমেণ্টেশ্যন ইয়াৰ শুদ্ধটো হ'ব এক্সপেৰিমেণ্টেশ্যন Who originated the project method কোনে ওলাইছিল the Kilpatrick The term school is derived from the word school number A school The term school is derived from কোনটো ভাষাৰ পৰা লোৱাইছে Greek Evaluation helps in preparing cumulative record learning objectives achieving and rectifying teachers behavior all of the above ইয়াৰ শুদ্ধ উত্তৰটো হ'ব all of the above next is a remedial function of teaching is not associated with ইয়াৰ শুদ্ধ উত্তৰটো হ'ব the construction of criterion reference test the knowledge of teaching learning helps a teacher in attainment of objectives in developing teaching skills of pupil teachers in evaluate teaching ইয়াৰ শুদ্ধ উত্তৰটো হ'ব all of the above 120 নম্বৰটো ইম্পৰ্টেণ্ট হয় micro teaching is related to teaching method teaching strategies teaching models none of the above ইয়াৰ শুদ্ধ উত্তৰটো হ'ব কোনোটোতে নহয় the basic aim of heuristic strategy is ইয়াৰ শুদ্ধ উত্তৰটো হ'ব A to train students in scientific method এটো দৰকাৰ জনা যে heuristic method scientific method হয় heuristic method কি method scientific method which one is teacher centered method কোনটো হয় lecturer method demonstration strategy is not useful for কোনটো ক্ষেত্ৰত demonstration useful নহয় achieving psychomotor objectives to demonstrator strategy ক্ষেত্ৰত ব্যৱহাৰ নহয় what is the first step in system analysis কোনটো হয় formulation of objectives এটো এটা দৰকাৰ for evaluation teacher should use oral testing as a type question objective question এখিনি গোটেইখিনিয়ে হয় তো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব D all of the above which work is not related to teacher কোনটো নহয় বাজেটৰ কাম কৰাটো টিচাৰৰ নহয় the meaning of the word kindergarten is garden of children learn as much as possible from the great book nature who said কোনে কৈছে কথাষাৰ ৰুশু which method makes remediation ইয়াৰ শুদ্ধ উত্তৰটো হ'ব source method remediationৰ কোনটো হয় method source method Maria Montessori was an America educationist Maria Montessori America educationist এতিয়া আমি next চাম by education I mean all around drawing out of mind and spirit who said this ইয়াৰ শুদ্ধটো হ'ব মহাত্মা গান্ধী basic education was developed by মহাত্মা গান্ধী basic education মহাত্মা গান্ধীয়ে হে কৰিছে তো what is SUPW full form কি ইয়াৰ শুদ্ধ উত্তৰটো হ'ব P society useful productive work ঈশ্বৰ ভাই patch committee form when did ঈশ্বৰ ভাই patch committee আহিছিল ইয়াৰ শুদ্ধটো হ'ব 1977 basic education is number C craft center মহাত্মা গান্ধীয়ে যি কৰিছিল আমাৰ শিক্ষা হেতু craft center মানে art and culture লগত craft center তাৰপিছত next mechanical devices verbal devices visual aids are included in ইয়াৰ শুদ্ধ উত্তৰটো হ'ব device of limited application Charles L. Robinson has given classification of teaching devices as devices which create interest devices which provide work situation কোনটোৰ ক্ষেত্ৰত ইণ্টাৰেষ্ট আনিবলৈ আৰু work situationটো আমি ধুনীয়াকৈ বজাই ৰাখিবৰ কাৰণে আমাৰ ডিভাইচ কৰা হৈছে Which teaching device is considered as the key to all educative
activity কোনটো ডিভাইস গোটেই এডুকেশ্যনৰ ক্ষেত্ৰত আমাৰ দৰকাৰ হয় এক্টিভিটি ক্ষেত্ৰত কুৱেশ্যনিং কোনটো কুৱেশ্যনিং who said the it medium of learning question as research tool কোনে কৈছে ইয়াৰ charters next the flowing stream living thoughts it is library flowing stream of living thoughts it is library when a question is answered wrongly the teacher should যদি এজন ছাত্ৰই ভুলকৈ উত্তৰ দিয়ে কি কৰিব লাগিব ইয়াৰ শুদ্ধ কাৰেক্ট আনসাৰ উইথ দ্য হেল্প অফ দ্য ষ্টুডেণ্টছ ইয়াৰ শুদ্ধ উত্তৰটো হ'ব কাৰেক্ট আনসাৰ উইথ দ্য হেল্প অফ দ্য ষ্টুডেণ্টছ lesson plan means lesson plan মানে কি to prepare all that the teacher wants to teach in a limited period এটা limited periodৰ ভিতৰত টিচাৰে যিখিনি শিকাব বিচাৰে সেইখিনি শিকাবৰ কাৰণে যি প্ৰিপেয়াৰ কৰা হয় সেইটো হৈছে লেসন প্লান এটা নিৰ্দিষ্ট সময়ৰ ভিতৰত টিচাৰে যিখিনি শিকাব বিচাৰে শিকাব খুজিছে সেইখিনি আমি কেনেদৰে শিকাম প্ৰিপেয়াৰ কৰি লয় সেইটো হৈছে লেসন প্লান in the process of teaching a Thorndike's law of readiness finds application in ইয়াৰ উত্তৰটো হ'ব introduction next the last stage of lesson plan is closure lesson plan or last stage to ki closure in presentation step which stage is used for the first time ইয়াৰ শুদ্ধটো হ'ব গুটেইখিনি teaching content teachers activity learners activity ইয়াৰ শুদ্ধটো হ'ব answer number D all of the above who use teaching aids in teaching learning process teaching learning processor ক্ষেত্ৰত teaching aids যে পৰে সেইখিনি কোনে উলাইছিল প্ৰথমে টিচিং এজ ব্যৱহাৰ কৰাটো কোনে উলিয়াইছিল উত্তৰটো হ'ব ডি এৰছমাছ স্কুল জাৰ্নি ইজ এন ইম্পৰ্টেণ্ট অডিঅ' ভিজুৱেল এইড ইয়াৰ উত্তৰটো হ'ব ট্ৰু স্কুল জাৰ্নি স্কুল গ'লে আমি অডিঅ' আৰু ভিজুৱেল দুইটাই পাওঁ চ' ইয়াৰ উত্তৰটো হ'ব ট্ৰু এন ইফেক্টিভ ডেমনষ্ট্ৰেশ্যন ৰিকুৱায়াৰ্ছ দ্য ইউজ অফ ইয়াৰ উত্তৰটো হ'ব মেনি এইজ আৰু আজিৰ ভিডিঅ'ৰ শেষৰটো প্ৰশ্ন হৈছে টিচিং থিয়ৰিজ হেল্পছ দ্য টিচাৰ টু ন' টিচিং থিয়ৰিজ হেল্প দ্য টিচাৰ টু ন' দ্য কমন ফেক্টৰ্ছ অফ টিচিং এণ্ড লাৰ্ণিং টিচিং থিয়ৰিছে টিচাৰক কোনটো ক্ষেত্ৰত জনাত সহায় কৰে মানে টিচিং থিয়ৰিছে তো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অল অফ দ্য এবভ তো আজিৰ ভিডিঅ'টি আমি ইমানতে শেষ কৰিলোঁ আশা কৰোঁ আপোনালোকৰ ভিডিঅ'টি চাই ভাল লাগিল এনেদৰে আৰু ভিডিঅ'বোৰ পাই থাকিবলৈ মোৰ ভিডিঅ'টি লাইক কৰিব আৰু কমেণ্ট কৰিব আৰু কাষতে থকা বেল আইকনটো টিপিবলৈ একেবাৰে নাপাহৰিব তেতিয়াহ'লে আজিলৈ আহিছোঁ ধন্যবাদ